হয় তিনিচুকীয়া জিলা ছাত্র সংঘৰ দাদক বাৰ্ষিক অধিৱেশন ইতিমধ্যে ডুমডুমাত অনুষ্ঠিত কৰা হৈছে আৰু এই মুহূৰ্তত আজিটো তিনিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছিল আৰু এই মুহূৰ্তত যিটো দেখা গৈছে ডুমডুমাৰ অঞ্চলজুৰি এনেদৰে শোভাযাত্ৰা কৰি অনা হৈছে আৰু যিহেতু সংগ্ৰজ্যোতি বৰুৱা আমাৰ লগত আছে তেওঁৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিছোঁ। জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে এই অসমখনত আমি সমন্বয়েৰে জীয়াই আছোঁ, আহি থাকিবলগীয়া দিনতো জীয়াই থাকিম। কোনো সাম্প্ৰদায়িক বিষবাস্ত বিয়পাব বিচৰা মানুহে আমাৰ মাজত ভাগ ভাগ কৰিব নোৱাৰে আৰু সেই সাংস্কৃতিক মনৰ অধিকাৰীক হৈ আমি সমন্বয়ৰ বাৰ্তা সমগ্ৰ অসমলৈ প্ৰেৰণ কৰিবৰ কাৰণে এই শোভাযাত্ৰা বাহিৰ কৰা হৈছে আৰু এই ক্ষেত্ৰতে মই সমগ্ৰ তিনিচুকীয়াবাসী ৰাইজক তিনিচুকীয়া জিলা ছাত্ৰ সন্থাক যাতে অভিভাৱকৰ দৰে দায়িত্ব পালন কৰে তাৰ কাৰণে আহ্বান জনাইছোঁ আৰু তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ সমূহ কৰ্মকৰ্তালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ডুমডুমাত এনেদৰে অনুষ্ঠিত কৰা হৈছে দ্বাদশবাৰ্ষিক অধিৱেশন আৰু এই মুহূৰ্তত যিহেতু দেখা গৈছে এক বিশাল শোভাযাত্ৰা ইতিমধ্যে এনেদৰে ডুমডুমাৰ যিহেতু এখন খেলপথাৰৰ পৰা ওলোৱা হৈছে আৰু এই মুহূৰ্তত যিটো ক'ব লাগিব ডুমডুমা টাউনখন আচলতে এনেদৰে পৰিদৰ্শন কৰিব আৰু তাৰপিছত যিহেতু বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে আজি যিহেতু তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে সুৰ অধিৱেশন আৰু ডুমডুমাত যিহেতু তিনিচুকীয়া জিলা ছাত্ৰসন্থাৰ উদ্যোগত ডুমডুমাত এইবাৰ আয়োজন কৰা হৈছে আৰু এনেদৰে দেখা গৈছে হাজাৰ হাজাৰ ৰাইজে ভৰি পৰিছে, সকলোৱে অংশগ্ৰহণ কৰিছে। এয়া আমি দেখুৱাইছোঁ ডুমডুমাৰ দৃশ্য। সদৌ অসম ছাত্ৰ সন্থাৰ এখন শক্তিশালী জিলা ছাত্ৰ সন্থা তিনিচুকীয়া জিলা ছাত্ৰ সন্থা। এই তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ দ্বাদশ বাৰ্ষিক অধিৱেশন, এই অধিৱেশন উলহ মালহেৰে ডুমডুমাবাসী ৰাইজ ডুমডুমা আঞ্চলিক ছাত্ৰ সন্থাই আয়োজন কৰিছে আৰু আজি সমন্বয়ৰ যাত্ৰা সমন্বয়ৰ শোভাযাত্ৰা ইয়াৰ পৰা বাহিৰ কৰা হৈছে। আমাৰ লক্ষ্য আৰু উদ্দেশ্য হৈছে যে জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে এই অসমখনত আমি সমন্বয়েৰে জীয়াই আছোঁ, আহি থাকিবলগীয়া দিনতো জীয়াই থাকিম। কোনো সাম্প্ৰদায়িক বিষবাস্ত বিয়পাব বিচৰা মানুহে আমাৰ মাজত ভাগ ভাগ কৰিব নোৱাৰে আৰু সেই সাংস্কৃতিক মনৰ অধিকাৰীক হৈ আমি সমন্বয়ৰ বাৰ্তা সমগ্ৰ অসমলৈ প্ৰেৰণ কৰিবৰ কাৰণে এই শোভাযাত্ৰা বাহিৰ কৰা হৈছে আৰু এই ক্ষেত্ৰতে মই সমগ্ৰ তিনিচুকীয়াবাসী ৰাইজক তিনিচুকীয়া জিলা ছাত্ৰ সন্থাক যাতে অভিভাৱকৰ দৰে দায়িত্ব পালন কৰে তাৰ কাৰণে আহ্বান জনাইছোঁ আৰু তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ সমূহ কৰ্মকৰ্তালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আগতে আছিলে।